নমস্কাৰ সকলোকে পুনৰবাৰৰ বাবে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ কেপশ্যন আৰু থাম্বনেইল দেখি নিশ্চয় গম পাইছেই চাগে আজি এই ভিডিঅ'টো কিহৰ ওপৰত হ'ব আজিৰ এই ভিডিঅ'টোত চাদৰ মেখেলা কেনেকৈ ইজিলি পিন্ধিব পাৰি তাৰ টিপছ দুটামান দিম যিসকলে নিজে অকলে কাৰো হেল্প নোলোৱাকৈ চাদৰ মেখেলা পিন্ধিব নোৱাৰে বা প্ৰব্লেম পায় তেওঁলোকে মোৰ এই টিপছকেইটা যদি ফ'ল' কৰে দেন 5 মিনিটত নিজে অকলে পটককৈ পিন্ধিব পৰা হৈ যাব বুলি মই গেৰাণ্টি দিব পাৰিম আৰু কোনে কোনে মই দিয়া টিপছ কেইটাৰ নিচিনা চাদৰ মেখেলা পিন্ধে মোক কমেণ্ট ছেকশ্যনত জনাব এতিয়া বেছি সময় পলম নকৰোঁ কথা কৈ এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ অলপমান লাইটকৈ মেকআপ এটা কৰি লৈছোঁ এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এই মুগা চাদৰ মেখেলাযোৰ উলিয়াই লৈছোঁ পিন্ধিবলৈ আৰু এইখন হৈছে মেখেলাখন আৰু এই মেখেলা চাদৰযোৰ মোৰ খুবেই প্ৰিয় হয় দেখিছে কিমান ধুনীয়া একদম ওপৰলৈ ফুল আছে আৰু এতিয়া মেখেলাখন মই খুলি পেলাই এনেকৈ দেখাইছোঁ সচৰাচৰ আমি সকলোৱে মেখেলা এনেকৈয়ে জাপোঁ যেনেকৈ মই এই ভিডিঅ'টোত দেখাইছোঁ এনেকৈ আমি সকলোৱে জাপোঁ নহয়নে বাৰু আৰু এইটোৱেই হৈ গ'ল এতিয়া ইয়াৰ পৰাই আমি যেতিয়া এনেকৈ জাপি থৈ দিওঁ তেতিয়া কেইটামান ভাঁজ ৰৈ যায়গৈ এইবোৰ ভাঁজবোৰ দেখিছে ভিডিঅ'টোত দেখিব পাৰিছে একদম ধুনীয়াকৈ আইৰণ নকৰিলেও ধুনীয়াকৈ এনেকৈ জাপি থৈ দিলেই এই ভাঁজটো হৈ যায় আৰু সেইটোৱে হেল্প কৰিব আমাক মেখেলাখন পিন্ধিবলৈ আৰু মেখেলাখনত আমি সকলোৱে 3টা ভাঁজে লওঁ আৰু মেখেলাখনৰ এটা ছাইডে 3টা ভাঁজ একদম ধুনীয়াকৈ লাইন পাতি 3টা ভাঁজ একেলগেই থাকে এই ভাঁজকেইটাৰ পৰাই আমি গম পোৱা যায় এতিয়া ভাঁজকেইটাত মই দেখাই আছোঁ প্ৰথম ভাঁজটো পালোঁ ছেকেণ্ড ভাঁজটো দেখিছে ভিতৰৰ ফালে গৈছে ভাঁজটো গতিকে এইটো আমি ল'ব নালাগে আগলৈ চালে এইটো প্ৰথম ভাঁজটো পালোঁ দ্বিতীয় ভাঁজটো ধুনীয়াকৈ পাই গৈছোঁ তৃতীয় ভাঁজটো দেখিছে ভিতৰৰ ছাইডে গৈছে এইটো আমি ল'বলৈ নালাগে এয়া দেখিছে ধুনীয়াকৈ দেখাই দিছোঁ মই এইটো ভাঁজটো ভিতৰলৈ ছাইডে আহিছে চ' এইটো আমি নলওঁ আগলৈ গ'লে এটা কোণাতেই থাকিব 3টা ভাঁজ মই কৈছোঁৱেই এইটো প্ৰথম ভাঁজটো দ্বিতীয় ভাঁজটো পালোঁ আৰু 3rd নম্বৰ ভাঁজটো পাই গ'লোঁ চ' হৈ গ'ল এই 3টা ভাঁজকে আমি ধুনীয়াকৈ একেলগে পাই গ'লোঁ যেতিয়া পিন্ধিলেই হৈ গ'ল আৰু মেখেলাখন লগতে পেটিকোটৰ ৰছীও টাইটকৈ মাৰি ল'ব লাগিব এইটোও ইম্পৰ্টেণ্ট এতিয়া মেখেলাখন পিন্ধি ল'ম ভাজে ভাজে 3টা কোচ আছেই আৰু মেখেলাখনৰ কিন্তু এটা ছাইডেহে 3টা কোচ ভাজে ভাজে থাকিব গোটেইকেইটা ছাইডতে নাথাকে কিন্তু মেখেলাখনৰ কোচকেইটা ভৰি ফালে ল'ব লাগিব আৰু ভিডিঅ'টোত যেনেকৈ দেখাইছোঁ তেনেকৈ যদি পিন্ধে তেনেহ'লে মোৰ এটা বিশ্বাস আছে সকলোৱে পিন্ধিব পাৰিব আৰু বহুত মোৰ এনেকুৱা চিনাকি আছে যিয়ে মেখেলা চাদৰ নিজে পিন্ধিব নাজানে বেলেগে পিন্ধাই দিব লগা হয় চ' মই ভাবিলোঁ এই ভিডিঅ'টো বনাওঁ বহুতৰো হেল্প হ'ব এতিয়া পিন্ধিম চাদৰখনো পিন্ধিবলৈ একেবাৰে সহজ চাদৰৰ আঁচলটো বাওঁ ছাইডৰ বাহুত ল'ম আৰু এক টাৰ্ণ কৰি বাওঁ ছাইডৰ কঁকালৰ ফালে লৈ আহিম এতিয়া এইখিনিত আমি এটা জিগজেগ ষ্টাইল দিব লাগিব যেনেকৈ মই ভিডিঅ'টোত দেখাইছোঁ ঠিক তেনেকৈ আৰু ওপৰৰখিনি ধুনীয়াকৈ খুচি ল'ব লাগিব আৰু বাকীখিনি ধুনীয়াকৈ নিজৰ লগত মিলাই ল'ব লাগিব আৰু এই ছাইডত পিন মাৰি ল'ম এতিয়া দেখিছে নহয় কিমান ইজি হয় চাদৰ মেখেলা পিন্ধা বাছ এই টিপকেইটা ফ'ল' কৰিলেই হ'ল আৰু য'ত য'ত ফিটিং কৰিব লগা থাকে তাত পিনকেইটা মাৰি ল'লেই হৈ গ'ল আৰু এইখিনিতো পিন এটা মাৰি ল'লে ভাল তেতিয়া চাদৰখন ধুনীয়াকৈ ষ্টেবল হৈ থাকে আৰু চাদৰৰ এই বাহুখিনিতো পিন মাৰিবই লাগিব এইটো বহুতেই ইম্পৰ্টেণ্ট হয় আৰু য'ত য'ত ফিটিং কৰিব লগা থাকে তাত পিন মাৰি ল'ব হৈ গ'ল আৰু এটা ষ্টাইল কৰা টিপ আছে কমৰ বেল্ট এডাল এনেকুৱা ল'ব পাৰে যিসকলে পেলাইও লয় বা যিসকলে জাপিও লয় তেতিয়াও এই কমৰ বেল্টডাল মাৰিলে ভাল লাগে মইতো প্ৰায় এনেকৈয়ে পিন্ধোঁ আধা এনেকৈ কোচ কোচ কৰি কমৰ বেল্টডাল মাৰি দিওঁ তাৰপাছত পেলাই লওঁ এনেকুৱাকৈ মই প্ৰায় পিন্ধোঁ মায়ে কৈছে এইডাল কমৰ পেণ্ট বোলে শ্বুট কৰা নাই চ' মই চেঞ্জ কৰি ল'লোঁ কমেণ্ট ছেকশ্যনত জনাব মোৰ ষ্টাইল কৰা টিপছটো কেনেকুৱা লাগিছে মোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে আৰু চাদৰ মেখেলা পিন্ধাৰ যি টিপছ দিছোঁ সেইটো ভাল লাগিছে নে নাই মোক কমেণ্ট ছেকশ্যনত জনাব মোৰ ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব কাৰণ চাদৰ মেখেলা আমাৰ অসমীয়া ট্ৰেডিশ্যনেল ড্ৰেছ হয় আৰু আমি অসমীয়া জীয়াৰী বোৱাৰী সকলোৱে নিজে পিন্ধিবলৈ জানাটো খুবেই জৰুৰী হয়
আৰু যিসকলৰ প্ৰব্লেম থাকে পিন্ধিবলৈ কাৰণে সিহঁতৰ যাতে প্ৰব্লেমটো ছল্ভ হওক এই ভিডিঅ'টোৰ দ্বাৰা সেইটোৱে মই বিচাৰোঁ আৰু মষ্ট ইম্পৰ্টেণ্ট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইণ্টাৰেষ্টিং ভিডিঅ'জ আগলৈ আহি আছে ঠিক আছে নমস্কাৰ বাই বাই